má nó hỏi cho cái vẫn mỏng. Ôi hỏi cho cái vẫn nóng tỏ không mày thắc bằng cái cái má. Ai ô. Ôi cái này cái này nó mặn không cái này. Nó mặn không để bảy. Cụ nó mà cơ. Heri. আমার সোনা বেবি লেটিন করিব লাগিছে আপনি দরজা ঘমাই থ দিব দে মই পটককে লেটিন করাই নুগে আইও কুকুর পোহা মানে গৃহস্থ যখা পয়সা হয়েছে টাকা হয়েছে কুকুর পুহিস আকো সোনা বেবি লেটিন কই হল বলা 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 সোনা বেবি সোনা বেবি সোনা বেবি কোন বাইন এখন পিটিকা মাই মাই পেলাম নহয় সোনা বেবি দেখাব লাগিছে পদূলি ঢগুয়াব লাগিছে তার ডিম র কুকুরকো দিম মানুহকো দিম ভালকে দুখীয়া দুখীয়া বুলি হাঁহে দুখীয়া মানুহ নহয় নেকি জানিবা তহঁতক এটা দুই নম্বৰী কৰি ঘৰ গাড়ী লোৱা নাই দেই আমি দস্তুমৰ লোকৰ ঘৰত কাম কৰি খাইছো দেখিব নোৱাৰি একদম আমাৰ ঘৰ মানুহ ঘৰ মানুহজনকো দেখিব নোৱাৰি অ মানুহজনকো দেখিব নোৱাৰে ককাই ভাই চলাই ককাই ভাই চলাই আহিবচোন আজি কুকুৰৰ এইখিনি হগুৱাবলে সদায় আহে সদায় আহি অ ইমান পেটকুলি আমাৰ একদম চোতালৰ একদম পদূলিতে হগুৱাহি কুকুৰ পুহিছে কুকুৰ পুহিছে কুকুৰ নুপুহি জানিবা একদম হাতী এটাহে পুহিছে সেনেকুৱা কুকুৰৰ কাই আমি গুৰুত্বই নিদো হেৰা এই ভাইৰ ঘৈণীয়ে কিন্তু গোৱাল গালি দি আছে দেই গোৱাল গালি দি আছে মই কিন্তু আৰু বেছি গোৱাল গালি সহ্য কৰিব নোৱাৰো আকৌ দেই মই কিন্তু একদম ঘৰতে গৈ চুলি চিঙি ফাকু ফাকু কৰিমগে আকৌ হে সদায় সদায় গালি পাই থাকিব সদায় সদায় গালি পাই থাকিব হে অ আই কাম কৰি খাইছো আমি গিয়েকে ঘৈণীয়েকে দুইটাই কাম কৰিলতহে গাড়ীয়ে গোৱাই ঘৰে চৰে বনাব পৰা হৈছোগে তহঁতি নাই কৰা আকৌ ধুতৰ পচলাই ঘৰতে সোমাই থাকিবি ক'বা ঘৰ আৰু গাড়ী বনাই ল'ব পাৰিবি তহঁতি অ অ হাতী পকৰ দেখি হহা পকৰ ফাটিলে নহ'ব নহয় তহঁতি ল'ব পাৰিছ ল আমি ল'ব পাৰিছোঁ লৈছোঁ আকৌ হে আকৌ কি কিহা কুকুৰ ক'বলৈ আহিছে আমাৰ কুকুৰটো হেনো কুকুৰ হেনো আমাৰ এইটো সোণা বেবীহে হে তহঁতৰ ঘৰ নিজৰ এইটো চৰকাৰী পদূলিহে তহঁতৰ ঘৰৰ বান্দৰীৰ ভিতৰত মই হগুৱাগৈ নাই নহয় সদায় এনেকৈ গালি পাই থাকিব সদায় এনেকৈ গালি পাই থাকিব মই কিন্তু সহ্য কৰিব নোৱাৰোঁ দেই কোনদিনাখনি কটা মৰা হয় আকৌ চাব আৰু আপোনাকো কৈছোঁ আকৌ ককাই ভাই চেলাব নালাগে দেই ককাই ভাই চেলাব নালাগে ভাইৰ ঘৈণীয়েৰে যিখন গালি পাইছে ময়ো নাযাওঁ এই ঘৰত কোনোবা মৰিবলৈ হ'লে মৰিবলৈ হ'লে বৰত আপুনিও খাটিব নোৱাৰে ময়ো বৰত খাটিব নোৱাৰোঁ নেখাটো মই এইবোৰ মৰিলেও মৰক দিলেও দিয়ক কিয়াহে যায় তহঁতি সেই ঘৰ দুৱাৰ গাড়ী কেনেকে লৈছ জানো নহয় মাটি দেলালি কৰি কৰিহে লৈছ হা সেই আমাৰ সেই মানুহটোক ঠগিলি নহয় সেই আমাৰ পাঁচচুকৰ মাটিকণৰ সেয়া গ্ৰাহক আহিছিলে তহঁতিয়ে বিকি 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 গোটেই ঘৰো বনালি হেৰিও কৰিলি মানুহটোক ঠগি ঠগি খালি হা হাৰাম জাতি হিংসা নকৰে মোকে হিংসা নকৰে বল থকালৈকে কৰি খাইছো মুখখন যে লাও পাত কৈছে পাত হেৰ তোৰ এখন মুখত সেই জুই দিলেও নুপুৱে পাওঁতেনো ল'ৰা ছোৱালী এটা মোক দেখিলি নে আইঅ লোকক মাৰি খোৱা মানুহে কেতিয়াও সতি সন্তানৰ মোক নেদেখে একদম কৈছোঁ একদম কৈছোঁ দেই লোকক মাৰি মাৰি খাওঁতে নহয় এটা পুষ্টি তই দুমহলীয়া বনালেও তোৰ কোনো খাওঁতে নাই কোনো খাওঁতে নাই লোকক হিংসা কৰি ঘৰ বনাইছে হেৰি বনাইছে এইবাৰ নহ'ব দেই এইবাৰ মোৰ ইজ্জতত লাগিছে দুখন তিনিখন গাড়ী লৈছোঁ ককাই ভাই ইমান হিংসা অ' ইমান হিংসা কৰিলে কেনেকৈ হ'ব ইমান সহ্য নহয় দেই ইমান সহ্য নহয় নিজৰ খাই লোকৰ কথা শুনিবলৈ মোৰ ইমান সহ্য নহয় তই ইমান গালি পাইছ ইমান গালি পাইছ ইমান গালি আকৌ আমুকে সহ্য নকৰে আকৌ দেই ইমান গালি সহ্য নকৰে মোৰ ল'ৰা ছোৱালী নাই মোৰ কথা সেইটো ঈশ্বৰে দিয়া নাই হে তেনেকৈ তই মোক হাঁহিব নালাগে নহয় মোৰ একদম ককাই ভাইহে হে ইমান জ্বলিব লাগিছে কেলেই ইমান হিংসা কেলে কৈছ ঘৰ বাৰী বনাইছোঁ আমি ঘটিছোঁ মতাই মাইকীয়ে দুইটাই গাড়ী গোৱা লৈছোঁ তাতে তহঁতি ইমান হিংসা কৰিলে নহ'ব নহয় ঐ একো হিংসা কৰা নাই একো হিংসা কৰা নাই লোকক মাৰি মাৰিহে তহঁতি সেইখন কৰিছ গাড়ী লৈছ ঘৰ লৈছ ঘৰ বনাইছ হা একেজনী মাকৈ লওঁ দুটা মাটি অকণ বোলে দুইজনীয়ে সমানকে ভাগ কৰোঁ সেয়া সেয়া পোনাৰ আমাক সেই ঢাপটো সেইকণো বিকিলি সেইকণো বিকি মেলি খালি হা সেইকণো খালি হা ক'লে আকৌ বেয়া পাওঁ গালি পাৰিলে বেয়া পাওঁ লাজ পাওঁ পাৰিবই লাগিব গালি খুৱাওঁহে কিছুমান কথা কিমান কষ্টত সেই ভগা জুপুৰিটোত আছো তহঁতি মানে ভালত থাকিবি মই মানে ভগা জুপুৰিটোত থাকিম দুই টকা অন্যায় কৰি আমি ঘৰ বনোৱা নাই দুই টকা পইচা অন্যায় কৰি লোৱা নাই তই ওচৰলৈ মানুহটোক অকৰা পৰা পইচা বিদ্যা দিলি হা লাখ লাখ টকা খালি হা কাক ঘেনা বুলি কৈছ ঘেনা তই ওলাই আহ ঘৈণীয়ক মই নহ'লে এইখিনিতে থম তই সোমাই আছোন বাউণ্ডাৰী ভিতৰত সোমাই আছোন ইমান সহ্য কৰিব নোৱাৰো ময়ো সহ্য কৰিব নোৱাৰো তই সোমাই আছোন বাউণ্ডাৰী ভিতৰত সোমাই আই অ দিলে অ কোন ধেনা ৰ মাইকী মাইকী কাজিয়া লাগিবি মোক আকৌ ফচাবি গৈছো ৰ কেলা এই বালকেইজনী বা শান্তি নাই দেই অ কেলা লাগিলে লাগিলে মাটিখন গোটেইখন দিলে
I don't know what I'm saying. Last one, last one.